বিজেপিৰ সৈতে বৰুণৰ সম্পৰ্কত ফাট। মেনকা গান্ধীও মোদীৰ প্ৰতি নাৰাজ। কংগ্ৰেছলৈ উভতিব বৰুণ গান্ধী। বিজেপিৰ সৈতে ক্ৰমে দূৰত্ব বৃদ্ধি হৈছে বৰুণ গান্ধীৰ। একালত কেন্দ্ৰীয় মন্ত্ৰী হিচাপে কাৰ্যনিৰ্বাহ কৰা নেতাগৰাকীয়ে এইবাৰ খুটি সলনি কৰাৰো ইংগিত প্ৰদান কৰিছে। বিজেপিত ক্ৰমান্বয়ে উপেক্ষিত হৈ পৰা বৰুণ শীঘ্ৰে পৰিয়ালৰ কাষ চাপিব বুলিও উমান পোৱা গৈছে। কিছুদিন ধৰি ৰাজনীতিত নিষ্ক্ৰিয় হৈ থকা মাতৃ মেনকা গান্ধীৰ সৈতে বৰুণ শীঘ্ৰে সক্ৰিয় হৈ পৰিব বুলি ইংগিত দিছে ঘনিষ্ঠ সূত্ৰই। এনে চৰ্চাৰ মাজতেই বৰুণৰ সৈতে ৰাহুল গান্ধীৰ ভাতৃসুলভ আলাপে প্ৰকাশ কৰিছে আন এক দিশ। শেহতীয়াকৈ পবিত্ৰ কেদাৰনাথলৈ যাত্ৰা কৰিছিল ৰাহুল গান্ধীয়ে। ৰাজনৈতিক কাৰ্যসূচীৰ পৰা বিৰতি লৈ ৰাহুলে উত্তৰাখণ্ডত কৰিছিল ধৰ্মীয় পৰিক্ৰমা, কিন্তু ৰাহুলৰ এই কাৰ্যাৱলীয়ে ব্যাপক প্ৰচাৰ লাভ কৰে। কেদাৰনাথ যাত্ৰাৰ সময়ত ৰাহুলক কেন্দ্ৰ কৰি ব্যস্ত হৈ পৰে সংবাদ মাধ্যম। দীৰ্ঘদিনৰ মূৰত দুই ভাতৃৰ আলাপ, কেদাৰনাথৰ পৰাই নতুন ৰাজনীতিৰ ইংগিত। তদুপৰি ৰাহুলৰ সমান্তৰালভাৱে কেদাৰনাথলৈ যাত্ৰা কৰিছিল বৰুণ গান্ধীয়ে। মাতৃৰ সৈতে 1982 চনতে গান্ধী পৰিয়ালৰ সংগ ত্যাগ কৰা বৰুণেও ধৰ্মীয় স্থান দৰ্শন কৰিছিল। কাকতলীয়ভাৱে যাত্ৰাৰ সময়ত দুয়ো ভাতৃ একেলগ হয়। আনকি বৰুণৰ সৈতে সৌহাদ্যপূৰ্ণভাৱে কথাও পাতে ৰাহুল গান্ধীয়ে। এই আলাপ সম্প্ৰতি ৰাজনৈতিক চৰ্চাৰ মধ্যবিন্দু হৈ পৰিছে, কিয়নো উত্তৰ প্ৰদেশৰ পিলিভিতৰ পৰা কেইবাবাৰো লোকসভালৈ নিৰ্বাচিত হোৱা বিজেপি নেতা বৰুণ আছিল কংগ্ৰেছৰ ঘোৰ শত্ৰু। আনকি তেওঁ ৰাহুল গান্ধীকো কেইবাবাৰো মুকলিকৈ সমালোচনা কৰিছিল। বিজেপিৰ হিন্দুত্বৰ পোষ্টাৰ বয় বৰুণ উত্তৰ প্ৰদেশত কংগ্ৰেছৰ বিপৰ্যয়ৰ অন্যতম কাৰণ হিচাপেও বিবেচিত হৈছিল। কিন্তু নৰেন্দ্ৰ মোদী দেশৰ প্ৰধানমন্ত্ৰী হোৱাৰ পিছত বিজেপিৰ অভ্যন্তৰত ক্ৰমে এলাগী হৈ পৰে বৰুণ। তেওঁৰ লগতে মাতৃ মেনকা গান্ধীকো মোদীয়ে গুৰুত্বহীন কৰি তুলিছিল, ফলত দলৰ শীৰ্ষ নেতৃত্বৰ সৈতে বৰুণৰ মনোমালিন্য ঘটিছিল। সেয়ে কিছুদিন দেশৰ ৰাজনীতিত নিষ্ক্ৰিয় হৈ আছে বৰুণ। এনে সময়তে তেওঁৰ সৈতে ৰাহুলৰ আলোচনা ৰাজনৈতিকভাৱে তাৎপৰ্যপূৰ্ণ। কংগ্ৰেছে এই সাক্ষাতক কাকতলীয় বুলি অভিহিত কৰিলেও দুয়োজন পৰিকল্পিতভাৱে মিলিত হোৱা বুলিয়েই প্ৰকাশ পাইছে খবৰ। News Desk Report, Barta Eni.